অস্কার টাইমিটৰ প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ দৰাই স্বাগতম জনাইছো আপোনালোকে চাই আছে টাইমিট জননেতা হৰতচন্দ্ৰ সিংহক পাহৰিলে নেকি ৰাজ্য চৰকাৰে কিয়নো হৰতচন্দ্ৰ সিংহ স্মৃতি বিজড়িত বাসগৃহ এতিয়া ভৰি পৰিছে হাবি জংঘলেৰে এই মুহূৰ্তত জনাই আছো এই খবৰ টাইমিটৰ দৰ্শকসকলক প্ৰশাসনে উপেক্ষা কৰিলে নেকি জননেতা হৰতচন্দ্ৰ সিংহক জননেতাগৰাকী স্মৃতি সংৰক্ষণ কৰাত গুৰুত্ব নিদিয়ে চাপৰ পৌৰসভাই আৰু হাবি জংঘলে আগুৰি ধৰিছে আৱাসগৃহ কপটনীৰ জননেতাগৰাকীয়ে ব্যৱহাৰ কৰা সকলো সামগ্ৰী সংৰক্ষণত কোনো ধৰণৰ গুৰুত্ব নাই প্ৰশাসনত ইয়াকে লৈ খুব উজাৰিছে জননেতাগৰাকীৰ আত্মীয় আৰু স্মৃতি বিজড়িত কপটনীৰক সংৰক্ষণত গুৰুত্ব দিবলৈ আহ্বান জনোৱা হৈছে প্ৰশাসনক আহ্বান জনোৱা হৈছে চৰকাৰক আহ্বান জনোৱা হৈছে পৰিয়ালৰ তৰফৰ পৰা এই মুহূৰ্তত জনাই আছো এই খবৰৰ দৃশ্যাংশ দেখুৱাইছো এয়া জননেতা হৰতচন্দ্ৰ সিংহৰ আৱাসগৃহৰ সেই দৃশ্যাংশ কিদৰে পৰিত্যক্ত হৈ ৰৈছে এই বহু স্মৃতি বিজড়িত এইটো আৱাসগৃহ হাবি জংঘলেৰে ভৰি পৰিছে আৱাসগৃহটো এই ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ লোৱাৰ ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই চাপৰ পৌৰসভাই নতুবা ৰাজ্য চৰকাৰে আৰু ইয়াকে লৈ এতিয়া খুব উজাৰিছে জননেতাগৰাকীৰ আত্মীয় কুমাৰ সিংহ মই ভাগিন হওঁ এইখন ঘৰতে জন্মগ্ৰহণ কৰিছিল এইটো ঘৰ ইয়াৰ আগতে এটা খেৰী ঘৰ আছিলে এই খেৰী ঘৰটো আৰু হেৰি বেৰবিলাকৰো ই আগৰ দিনৰ এই খেৰৰ বেৰৰ ঘৰ আছিল তাৰপিছত এই ঘৰটোত থাকোঁতে তেখেত মানে বিয়া কৰাইছিল মাকৰ নাম আছিল আয়াসিনী সিংহ আৰু দেউতাকৰ নাম আছিল লাল সিং সিংহ সংৰক্ষিত কৰা মানে তেখেতৰ এই ঘৰটো আছে এই বৰ্তমান এই পৰিত্যক্ত ধৰণেৰে হৈছে বাৰু ভাঙি ছিঙি যাব ধৰিছে আৰু ভঁৰাল ঘৰটো আছে তাৰপিছত গছ আছে তাৰ মাকে ৰোৱা গছ সেই কদৈ গছডাল আৰু হেৰি এডাল হেৰি আছে কিবা কয় বগৰী গছ আছে আৰু এডাল কঁঠাল গছ আছে বাৰীৰ ভিতৰৰ ফালে সংৰক্ষিত কৰা মানে আমি বা মই জীয়াই থকালৈকে থাকিব মই মৰি যোৱাৰ পিছত কোনে ৰাখে এইটো মানে এতিয়া ক'ব পৰা নাযায় আমি পাৰিলে চেষ্টা কৰিম কাৰোবাক মানে বুজাই দিম যে এইবিলাক বস্তু ৰাখি দিব যাতে নষ্ট নহয় চৰকাৰক অনুৰোধ জনাব খোজোঁ যদি চৰকাৰে যদি দায়িত্ব লৈ যদি এইবিলাক সংৰক্ষণ কৰে তামোল খোৱা হেৰিটো তাৰ চাম আৰু গাহিন এইটো কি কয় এইটো এতিয়াও আছে এই পুৰণি ঘৰখিনি আছে পুৰণি মানে ভাঙি ছিঙি যাব ধৰিছে তাৰে আমি ৰত্নপীঠ কলেজত 1978ত ইষ্টাব্লিছ কৰিলোঁ আৰু 1979ত তেখেতে ৰত্নপীঠ কলেজৰ গভৰ্ণিং বডিৰ চেয়াৰমেন হ'ল আৰু চেয়াৰমেন হৈ কলেজখনৰ কাৰণে তেওঁ বিশেষ কিছু আঁচনি ল'লে গুৱাহাটীৰ পৰা আহোঁতে বাছেৰে আহিছিল আৰু বাছেৰে গৈছিল তেওঁ নিজা কাৰ ব্যৱহাৰ কৰা নাছিল আৰু আহোঁতে যেতিয়া প্লেনৰ টিকেট কাটি দিয়ে সেই প্লেনৰ টিকেটখিনি কনভাৰ্ট কৰি ট্ৰেইনত আৰু ট্ৰেইনত কনভাৰ্ট কৰি পইচা যিখিনি ৰাহি হয় সেই পইচাখিনি আনি কলেজত খৰচ কৰিছিল তেনেকৈ কলেজত যেতিয়া ফাণ্ড নাছিল কলেজখন গঢ়াৰ ক্ষেত্ৰত সেইটো এটা ডাঙৰ অৱদান যে তেওঁ অনুষ্ঠান কৰিব লাগিলে সততা লাগে সহযোগিতা লাগে আৰু সকলোৱে ত্যাগ কৰিলে এটা অনুষ্ঠান সোনকালে গঢ়ি উঠে সেই কথাটো সিংহথাৰে আমাক দেখুৱাই গৈছে কপটনী হ'ল পাৰৰ বাহ এই পাৰৰ যেনেকৈ সজাগতা সৃষ্টি কৰে সেইকাৰণে তেওঁ ইয়াত থাকি লিখা পঢ়া কৰিছিল কিতাপ বহুত কিতাপ লিখিছিল আৰু ৰাইজক বিভিন্ন পৰামৰ্শ দিছিল তেওঁৰ কথা হ'ল যে আমি চিম্পুল লিভিং হাই থিংকিং আমি উচ্চ চিন্তা কৰিব লাগিলে চিম্পুল হৈ থাকিব লাগিব তেওঁ অতি সাধাৰণভাৱে থাকি বহুত উচ্চ চিন্তা কৰিছিল এইবিলাক সংৰক্ষণ কৰাৰ কাৰণে এটা মিউজিয়ামৰ খুব দৰকাৰ আৰু সেই মিউজিয়ামটো আমি ভাবিছিলোঁ এই কপটনীৰতে এটা মিউজিয়াম সৃষ্টি কৰিলে এই গোটেই বস্তুখিনি সংৰক্ষণ হ'ব আৰু তেওঁৰ যিটো কাৰ্যকলাপ আৰু তেওঁৰ চিন্তাধাৰা গোটেইখিনি সংৰক্ষিত হ'ব বুলি মই আশা কৰোঁ পুৰণি আছে আৰু ইতিমধ্যে এইটো শুনাত যে এইটোত আচলতে পৌৰসভাৰ লগত এটা সংলগ্ন কৰি দিছে কিন্তু বাকী কামবিলাক কৰা নাই গতিকে আমি আশা কৰোঁ প্ৰশাসনে এই কামবিলাক এই চাফা চুপাৰ পৰা আৰম্ভ কৰি বিভিন্ন প্ৰশাসনিক কাম কৰিব আৰু লগতে যিহেতু সাংস্কৃতিক প্ৰকল্প ইয়াত সাংস্কৃতিক কিছু কাৰ্যকলাপ হ'ব লাগে আৰু লোকেলি যিবোৰ সাংস্কৃতিক অনুষ্ঠান আছে তেওঁলোককো জড়িত কৰিলে ভাল হয়